মহাকাশলৈ শুক্লা এক বিশেষ সম্প্ৰচাৰলৈ আপোনাক স্বাগতম মই জয়ন্ত মাধৱ গোস্বামী হয় ইতিহাস ৰচিলে ভাৰতীয় বায়ু সেনাৰ উইং কমাণ্ডাৰ শুভাংশু শুক্লাই 41 বছৰৰ সুদীৰ্ঘ বিৰতিৰ অন্তত ভাৰতৰ দ্বিতীয় গৰাকী মহাকাশচাৰী হিচাপে মহাকাশলৈ শুভাংশু শুক্লা ভাৰতীয় সময় অনুসৰি দুপৰীয়া 12 বজাৰ লগে লগে হাজু হৈছে মহাকাশলৈ উৰা মাৰিবলৈ স্পেস এক্সৰ ফেলকন 9 ড্ৰেগন Axiom 4 মিশন আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকি দুপৰীয়া 12 বজাৰ লগে লগে মহাকাশলৈ ভাৰতীয় মহাকাশচাৰী সহ 4 গৰাকী মহাকাশচাৰীৰ যাত্ৰা বহু প্ৰত্যাহ্বান বহু বাধা বিঘিনি তথা বাৰে বাৰে উৎক্ষেপণৰ দিন পিছুৱাৰ পাছত অৱশেষত আজি আহিল সেই মাহেন্দ্ৰক্ষণ আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰলৈ Axiom 4 মহাকাশযান ফ্লোৰিডাত থকা নাছাৰ কেনেডি স্পেস চেণ্টাৰৰ পৰা উৎক্ষেপণ কৰিবৰ বাবে মাত্ৰ কেইটামান মুহূৰ্ত SpaceXৰ পৰা চতুৰ্থটো ব্যক্তিগত মহাকাশ অভিযান এয়া মহাকাশ যাত্ৰাৰ বাবে আজি বতৰ অনুকূল বুলি ইতিমধ্যে SpaceXে প্ৰকাশ কৰে এয়া আমি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰ এয়া পোনপটীয়া সম্প্ৰচাৰত দেখিবলৈ পোৱা হৈছে মহাকাশ যাত্ৰাৰ বাবে এয়া সেই মাহেন্দ্ৰক্ষণ উৎক্ষেপণৰ বাবে বৰ্তমান সাজু হৈছে এয়া নাছাৰ কেনেডি স্পেস চেণ্টাৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াইছো আজি মহাকাশলৈ Axiom 4 বহু চৰ্চিত বহু প্ৰত্যাশিত এই মিশন আৰম্ভ এই মুহূৰ্তত সাজু হৈছে 4 গৰাকীকৈ মহাকাশচাৰী এয়া নাছাৰ কেনেডি স্পেস চেণ্টাৰৰ পৰা উৎক্ষেপণৰ বাবে সাজু হৈছে SpaceXৰ চতুৰ্থটো ব্যক্তিগত মহাকাশ অভিযান মহাকাশ যাত্ৰাৰ বাবে আজি বতৰ অনুকূল ইতিমধ্যে প্ৰকাশ কৰিছে SpaceXে এই কথা কাৰণ ইয়াৰ পূৰ্বৰ বহু কেইটা যাত্ৰা বাতিল কৰা হৈছে প্ৰতিকূল বতৰৰ বাবে লগতে কাৰিকৰী বিজুতিৰ বাবে কেইবাবাৰো পিছুৱাই দিয়া হৈছিল মহাকাশ যাত্ৰা একেদৰে মহাকাশযানত দেখা দিয়া কাৰিকৰী বিজুতিৰ বাবে নিৰাপত্তাৰ দোহাই দি স্থগিত ৰখা হৈছিল এই যাত্ৰা আৰু সেই গোটেই অভিযানটোৰ মিশন পাইলট হিচাপে আছে ভাৰতীয় শুভাংশু শুক্লা ভাৰতীয় বায়ু সেনা বাহিনীৰ গ্ৰুপ কমাণ্ডাৰ শুভাংশু শুক্লাক লৈ সমগ্ৰ দেশবাসী এই মুহূৰ্তত গৌৰৱান্বিত হৈ উঠিছে এয়া কাউণ্টডাউন আৰম্ভ হৈছে কেনেডি স্পেস চেণ্টাৰৰ পৰা এয়া পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াইছো মহাকাশৰ বুকুত আন এক ইতিহাস ৰচনা কৰিবলৈ সাজু হৈছে লগতে ভাৰতীয় সন্তান শুভাংশু শুক্লা সাজু হৈছে আন এক সোণালী ইতিহাস ৰচনা কৰিবলৈ 1984 চনত ৰাকেশ শৰ্মাৰ পিছত সুদীৰ্ঘ 41 বছৰৰ অন্তত আন এক সোণালী ইতিহাস ৰচনা কৰিব এগৰাকী ভাৰতৰ সুসন্তানে শুভাংশু শুক্লা এই সমগ্ৰ অভিযানটোৰ পাইলটৰ গুৰুদায়িত্বত আছে কানাডাৰ এয়া কেনেডি স্পেস চেণ্টাৰৰ পৰা There's confirmation there from Mission Axiom Control that we have 9 Axiom 4 Falcon 9 এই ৰকেটেৰে এই মুহূৰ্তত সাজু হৈছে 4 গৰাকীকৈ মহাকাশচাৰী আমি ইতিমধ্যে উল্লেখ কৰিছো এই অভিযানত ভাৰতীয় বায়ু সেনাৰ উইং কমাণ্ডাৰ শুভাংশু শুক্লাই ইছৰোক প্ৰতিনিধিত্ব কৰিছে শুভাংশু শুক্লা ৰাকেশ শৰ্মাৰ পিছত মহাকাশলৈ যোৱা দ্বিতীয় গৰাকী ভাৰতীয় হ'ব 1984 চনৰ ৰাকেশ শৰ্মাৰ মহাকাশলৈ যি যাত্ৰা আছিল সেয়া আছিল এক সোণালী ইতিহাস মহাকাশ যাত্ৰাত শুভাংশু শুক্লাৰ সৈতে আছে পোলেণ্ড আৰু হাংগেৰীৰ দুগৰাকী মহাকাশচাৰী নাছাৰ প্ৰাক্তন মহাকাশচাৰী তথা বৰ্তমান Axiom স্পেচৰ মানৱ মহাকাশ অভিযানৰ সঞ্চালক পেগি হুইটছনে Axiom 4 অভিযানৰ কমাণ্ডাৰৰ দায়িত্বত আছে মহাকাশ অভিযানটোত লগত আছে পোলেণ্ডৰ মিশন বিশেষজ্ঞ স্লোৱাছ উজনান্স্কি উইছনিউস্কি আৰু হাংগেৰীৰ টিবৰ কাপু দুইজনে ইউৰোপীয় মহাকাশ সংস্থাক প্ৰতিনিধিত্ব কৰিছে উল্লেখযোগ্য যে উৎক্ষেপণৰ পূৰ্বে SpaceXৰ ফেলকন 9 ৰকেট আৰু ড্ৰেগন মহাকাশযানৰ সম্পূৰ্ণ পৰীক্ষা কৰা হয় একেদৰে উৎক্ষেপণৰ পূৰ্বে 4 গৰাকী মহাকাশচাৰী প্ৰি ফ্লাইট কোৱাৰেণ্টাইনত ৰখা হৈছিল লক্ষ্ণৌৰ ভাৰতীয় বায়ু সেনাৰ পাইলট তথা গ্ৰুপ কেপ্টেইন শুভাংশু শুক্লা MiG-29 আৰু Sukhoi 30 MKI দৰে জেট বিমানত 2000 ঘণ্টাৰো অধিক উৰণৰ অভিজ্ঞতা আছে শুভাংশু শুক্লা আৰু সেই মাহেন্দ্ৰক্ষণৰ সাক্ষী এই মুহূৰ্তত সকলোৱে হৈছে Falcon 9 so that we can begin to retract that support structure away from the vehicle ahead of liftoff. Great view there of Dragon sitting strong back retract has started on top of Falcon 9 and we'll look for those clamp arms around the base of Dragon just beneath those solar panels John was just talking about to begin opening up so the strong back can pull away.
The strong back is used both to move Falcon 9 out to the launch pad ahead of liftoff and to provide all of the fuel and comm umbilicals that we're using in the lead up to launch. There are those clamp arms opening up. And then we'll see the strong back pull just about 2 degrees away from Falcon 9 in the final lead up to launch. Then at liftoff, it'll move to a full 45 degrees away from the rocket. Great live shots there of the capsule on board the rocket here. Yeah, Ronnie, it takes about 20 seconds for the hydraulics to open up those clamp arms that held on to the second stage. Then about 30 seconds, it's hard to see, but that strong back will move just a couple degrees away. And with that, we are just about 30 seconds away from the expected call out that LOX load has been completed on board our first stage. As we mentioned earlier, that mist forming around the outside of Falcon 9 is totally normal. That's just some of that. Stage 1, LOX load complete. Some of that liquid oxygen that has now been fully loaded on board to stage 1, venting out into the warm Florida air and condensing into clouds. So we continue to check off events here in the last minutes of the countdown. Dragon is in terminal count and is on internal power. And the confirmation a minute ago, we started the move into transition. And there on the left side of the screen and the right, you can see some of the watch parties, Paul. Yeah. Absolutely. On our left side of the screen, you can see the school in India. And then the right side of the screen is the planetarium in Poland with students and fans of this crew cheering on what's about to be a momentous moment. They're good in the planetarium, keeping it dark in there for them. Okay, we're waiting to hear the confirmation that second stage LOX load is complete. That should be coming up momentarily. Stage 2, LOX load complete. There's that confirmation from Mission Control right on schedule. So the next major visual milestone we're likely to have from the outside of the spacecraft is going to be venting. Dragon is in auto idle. Confirmation there from Mission Control that we are in auto idle on board Dragon in that final minute and a half before launch. Now, we are expecting gas closeouts to be followed by some loud venting, and we're likely to see a larger cloud of liquid oxygen. Gas closeout has started. Expect loud venting. There's instructions to the crew, also right on schedule. And a great nighttime shot of Dragon sitting there at historic Launch Complex 39A with the AX-4 crew safely tucked inside with just over a minute to go until liftoff. Seated left to right inside Dragon from this camera's perspective, you have Tibor Kapu there on the left-hand side. Then beside him is our pilot, Shubhanshu Shukla. Then to the other side is armed. Falcon 9 is in startup and is now controlling. Is Commander Peggy Whitson, and Dragon then on the far side is Sławosz Wisniewski of ESA. Dragon SpaceX, go for launch. AX-4 is go for launch. That is great news for Mission Control and from our crew on board Dragon. With that, we are just at T-minus 30 seconds to lift off of AX-4. Let's go AX-4. 15 seconds. T-minus 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. Ignition and lift. For three nations, a new chapter in space takes flight. Godspeed, AX-4. T plus 30 seconds into flight with the Axiom 4 crew on board Dragon, headed to the International Space Station. Waiting to hear call-outs from the Falcon 9 engineering team.
Power and telemetry nominal. Stage 1 throttle down. We're throttling down the 9 Merlin engines. We're into the throttle bucket, preparing for max Q. Max Q. Vehicle is supersonic. We should begin throttling the Merlin engines back up now. Stage 1 throttle up. Mission Control confirming Stage 1 Bravo. that throttle up, and we Copy are 1 Bravo. hearing our Commander Peggy Whitson call out the first abort mode. Each of these are a specific phase where if for any reason we had an in-flight Impact abort, show underway. Dragon would abort to a safe location. So we're going to call out each of those milestones as we pass through them. We also just heard the call out for MVAC chill. We're going to trickle just a little bit of liquid oxygen now into the turbo pumps on board our Merlin vacuum engine on stage 2 in preparation for second engine start 1, which will of course be shortly after stage separation. Now, at this point, we are just about 30 seconds away from 4 events that are going to happen in rapid succession. The first one will be main engine cutoff, or MECO, then again followed by stage separation, ignition of that second stage engine, which we are already Stage 1 preparing Bravo. for, as well as the first stage's boost back burn. With that confirmation from Mission Control that we are throttling the first stage engines down, we are expecting MECO at T plus 2 minutes and 26 seconds. MECO. Stage separation confirmed. Stage 1 boost back startup and back ignition. There we had confirmation of all 4 of those events. Incredible views on our screen here too as that first stage boosts its way back to Earth. Stage 2 Alpha. And confirmation Copy from our 2 Alpha. commander that we have entered the 2 Alpha abort mode. Of course, we're getting lots of cheers from behind us here at Mission Control here in Hawthorne, California as well. And at this point, our AX4 crew is on their way to space. The view you have on your screen right now is our MVAC engine burning for that second engine first burn. We're expecting that SECO here, second engine cutoff, which will likely be called out over the nets as SECO in just a couple of minutes. Stage 1 boost back shutdown. Confirmation that the boost back burn on our first stage booster is now complete, and the booster is heading back toward the Florida coast to attempt a landing at LZ1. At this point, stage 1 is actually still coasting to apogee. We're about to deploy those grid fins so that we can steer the vehicle as it enters the Earth's atmosphere. Dragon, SpaceX, nominal trajectory. And that call out from Mission Control means Dragon that copies. Nominal trajectory. everything is right on track. T plus 4 minutes, everything continuing to go well, and we've got our first view of the crew. They're inside Dragon, second stage continuing to fire. Right now, second stage, just a little bit more than 1 G. There's so much propellant that even with a 220,000-pound thrust engine, it takes a while before the G loads start to build up during the second stage flight. Meanwhile, first stage continuing to coast up to apogee, and that actually now, as you can see on the bottom left of your monitors, we have begun coming back down. It takes a couple minutes to go up, a couple minutes to come back down. That first stage heading back to landing zone 1 at Cape Canaveral. All right. Dragon, SpaceX, nominal trajectory. Words we love to hear. Dragon copies. Nominal trajectory. Peggy Whitson echoing back the call up from the ground. Now our next major event coming up will be in about 1 minute and 10 seconds. That's going to be the entry burn. That's where we're going to light a single center engine on the first stage. That's going to slow us down in preparation for entering the Earth's atmosphere again. We'll then have a landing burn about 1 minute later at T plus 7 minutes and 19 seconds. Now for that one, we actually light 3 engines again. Then quickly once we've kind of jammed the brakes on, then we'll turn off 2 of the engines. We'll be down to just a single engine.
Getting good views of the MVAC-D engine. There are a couple of cameras on the back of the second stage that give these views. And of course, the view inside the Dragon spacecraft showing the crew. Dragon, SpaceX, nominal trajectory. Continuing the call-outs right on time. Dragon copies, nominal trajectory. Now, right now, as Ronnie pointed out, the grid fins have been deployed, but they're not being used. Right before the entry burn, we'll possibly see a little bit of motion if we can pick up the first stage camera. That's just a checkout. It's not until we actually get through the entry burn. Stage 1 entry burn startup. That we get back in the atmosphere. And now here is entry burn call out. This is going to be about a 12-second burn. That's going to slow the vehicle down. You can Stage watch 1 that. entry burn shutdown. There you just saw on the left-hand side of your screen that first stage entry burn shutdown. Right now on your screen, we've got great views of our second stage engine, the Merlin vacuum engine, continuing to take our AX-4 crew to orbit. The next milestone for our first stage is going to be the landing burn, where we'll relight just the center engine, as John mentioned. Dragon, SpaceX, nominal trajectory. Again, things we love to hear. Stage 1 FTS. Dragon copies, nominal trajectory. Continuing to get good communication from our crew on board Dragon. Stage 1 transonic. Confirmation that Stage 1 is now transonic on its way back to LZ1, which is just about 9 miles away from our liftoff location today. LZ1, of course, is the site of the first successful landing attempt, and hopefully it will be the second time that this particular booster sticks its landing. Seeing those actuating of the grid fins that John mentioned. Stage 1 landing leg deploy. Stage 2 FTSS saved. Stage 1 landing confirmed. That was a picture-perfect landing. That was great. Absolutely stunning. So coming up next for our crew, now that we've confirmed that booster touchdown, is going to be second engine cutoff, also called out as SECO. Then the second stage will coast for a few minutes until Dragon is commanded to separate from the second stage. There's our AX-4 crew awaiting that SECO call out here. Stage 2 is in terminal guidance. Good continued burn from our second stage engine there. Now at this point, our crew is experiencing about 3 Gs in the lead up to SECO 1, which of course will be their first taste of microgravity. SpaceX Dragon, Shannon. There's confirmation Copy, Shannon. of the Shannon abort mode. MVAC shutdown. SpaceX Dragon, we have a nominal orbit insertion. Nominal orbital insertion, SpaceX, and we had an incredible ride uphill, and now we like to set our course for the International Space Station aboard the newest member of the Dragon fleet, our spacecraft named Grace. Grace is more than a name. It reflects the elegance with which we move through space against the backdrop of Earth. It speaks to the refinement of our mission, the harmony of science and spirit, and the unmerited favor we carry with humility. Grace reminds us that spaceflight is not just a feat of engineering, but an act of goodwill. Benefit of every human, everywhere. Over to you, Shuk. Launch escape system disarmed. 10 minutes into flight. Water ride. नमस्कार मेरे प्यारे देशवासियों, वाटर राइड 40 साल बाद हम वापस अंतरिक्ष में पहुंच गए हैं और कमाल की राइड थी। इस समय हम 7.5 किलोमीटर प्रति सेकंड की रफ्तार से पृथ्वी के चारों तरफ घूम रहे हैं और मेरे कंधे पे मेरे साथ मेरा तिरंगा है जो मुझे बता रहा है कि नहीं हूँ, मैं आप सबके साथ हूँ। ये मेरी इंटरनेशनल स्पेस स्टेशन तक की जर्नी की शुरुआत नहीं है,
ये भारत के ह्यूमन स्पेस प्रोग्राम की शुरुआत है और मैं चाहता हूं कि आप सभी देशवासी इस यात्रा का हिस्सा बने। आपका भी सीना गर्व से चौड़ा होना चाहिए, आप भी उतना ही एक्साइटमेंट दिखाइए। आइए हम सब मिलकर भारत के इस ह्यूमन स्पेस प्रोग्राम की जर्नी की शुरुआत करें। धन्यवाद। जय हिंद, जय भारत। Thank you, Shuk. Drogie Polki i Polacy, dziś robimy ogromny krok w stronę przyszłości technologicznej Polski. Polski opartej na nauce, wiedzy i wizji. Niech ta misja będzie początkiem epoki, w której nasza odwaga i nieustępliwość kształtują nowoczesną Polskę. Dla nas i dla przyszłych pokoleń. Kosmos zawsze jednoczył ludzi. Zabieram dziś z ziemi cząstkę każdego z was. Waszej siły, waszej nadziei, waszego zaufania. W kosmosie nie jestem sam. Reprezentuję nas wszystkich. Z całego serca dziękuję wam za zaufanie. Kosmos dla wszystkich. Space for everyone. And with that, over to you, Thibaut. Panie Wiesław, 15 millió magyar emelt ma idáig. Támogatásodok olyan, mint a szürke hamu alatt nyugvó parázs. Belül csendben ízik, de ha fát dobnak rá, egyként lángol. Hálás és büszke vagyok, hogy a hazánkat képviseltem. Családomnak és barátaimnak köszönöm, hogy ti vagytok a legerősebb támaszaim. A ti hangotok hangosabb, mint a rakétánk, erőtök nagyobb, mint a gravitáció. A világűr mindenkié, a föld pedig egyetlen. Mi a bolygónk 4 különböző pontjáról indultunk, de társakként, barátokként érkeztünk ide. A mi küldetésünk a tiétek is. Köszönöm mindenkinek szerte a világon, akik hozzájárultak ez a gyönyörű naphoz. Egynek minden nehéz, soknak semmi sem lehetetlen. Go X4! And we are getting some views inside of the newly named capsule that the crew announced today. On behalf of the entire SpaceX launch team, thank you. It's been a privilege to work with you so far, and we're excited for you to have a safe flight and a safe return home. Good things come to those who wait. Godspeed to the maiden crew of Grace. আৰু এয়া এক মহেন্দ্ৰক্ষণৰ সাক্ষী হ'ল সমগ্ৰ বিশ্ব আৰু ইয়াৰ লগে লগে ভাৰতবাসীয়েও এই অভিযান সফল হোৱাৰ কামনা কৰিছে আৰু ইয়াৰ লগে লগে ৰাকেশ শৰ্মাৰ পিছত শুভাংশু শুক্লাই আন এক ইতিহাস এনেদৰে ৰচনা কৰাৰ পথত আগবাঢ়িছে 14 দিনীয়া যাত্ৰা আৰম্ভ হৈছে 14 দিনীয়া যাত্ৰাত পাইলটৰ এই গুৰু দায়িত্ব গ্ৰহণ কৰিছে ভাৰতৰ সুসন্তান শুভাংশু শুক্লাই ভাৰতীয় বায়ু সেনা বাহিনীৰ গ্ৰুপ কমাণ্ডাৰ শুভাংশু শুক্লাৰ পিতৃ মাতৃৰ চকুৰে আজি চকুলো নিগৰি আহিছে আনন্দৰ চকুলো নিগৰি আহিছে আৰু এই মহেন্দ্ৰক্ষণ এক বিৰল ক্ষণ আৰু এয়া চাৰিগৰাকী মহাকাশচাৰী ইজনে আনজনক সাহস দি এই মুহূৰ্তত আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰ অভিমুখে আগবাঢ়িছে আৰু এই সমগ্ৰ অভিযানৰ কেন্দ্ৰবিন্দুৱে হৈছে ভাৰতৰ সন্তান শুভাংশু শুক্লা শুভাংশু শুক্লা আন এক নতুন ইতিহাস ৰচনা দিশে আগবাঢ়িছে ত্ৰিবেণী নগৰৰ পৰা নভমণ্ডললৈ এই বিশেষ যাত্ৰা 4টা দশকৰ পাছত মহাকাশলৈ কোনো ভাৰতীয়ৰ এই বিশেষ অভিযান লক্ষ্ণৌৰ বাসিন্দা শুভাংশু শুক্লা 18 বছৰ পূৰ্বে বায়ু সেনাত যোগদান কৰিছিল শুভাংশুৱে কাৰ্গিল যুদ্ধৰ কাহিনীয়ে সেনাত যোগ দিয়াৰ বাবে অনুপ্ৰাণিত কৰিছিল তেতিয়াৰ 14 বছৰীয়া শুভাংশুক ভাৰতীয় সেনাৰ বীৰত্বৰ গাথাই উদ্গ্ৰীৱ কৰিছিল শুভাংশু শুক্লাক সিটি মন্তেশ্বৰী স্কুলৰ পৰাই স্কুলীয়া শিক্ষা সম্পূৰ্ণ কৰিছিল শুভাংশুৱে সশস্ত্ৰ বাহিনীৰ প্ৰতি আগ্ৰহী শুভাংশুৱে পৰিয়ালক অৱগত নকৰাকৈ অৱতীৰ্ণ হৈছিল ইউপিএছচিৰ এনডিএ পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈছিল শুভাংশু 2005 চনত শুভাংশুৱে ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা একাডেমীৰ কেডেট বেচিক ট্ৰেইনিং আৰু কম্পিউটাৰ বিজ্ঞানৰ 3 বছৰীয়া স্নাতক পাঠ্যক্ৰম সম্পূৰ্ণ কৰে তাৰ পাছতেই তেওঁ উৰণ শাখাৰ বাবে নিৰ্বাচিত হয় ভাৰতীয় বায়ু সেনা একাডেমীত বায়ু সেনাত উৰণ প্ৰশিক্ষণৰ বাবে যোগদান কৰে
जो होता है ना वो बहुत मजबूत होता है ये माँ के खुशी के आंसू हैं हम सब लोग इनके साथ डांस कर रहे हैं कहेंगे क्या उड़ान भरी है सक्सेस होगा भर के गया तो बिल्कुल बिल्कुल मैम क्या So I believe that all of you will log into that News18 website and watch this documentary. The engine's back up now. Stage 1 throttle up. আৰু এয়া হৈছে এক ঐতিহাসিক ক্ষণ এয়া হৈছে গৌৰৱৰ ক্ষণ গৌৰৱত আজি সকলোৰে বুকু উফন্দি উঠিছে সমগ্ৰ দেশবাসীৰ পিতৃ মাতৃৰ আনন্দৰ চকুপানী সুখৰ চকুপানী ইতিমধ্যে সমগ্ৰ বিশ্বই দেখিছে আৰু 2006 চনৰ জুন মাহত AFAৰ পৰা স্নাতক হোৱাৰ পাছত ভাৰতীয় বায়ু সেনাৰ ফাইটাৰ ষ্ট্ৰীমত ফ্লাইং অফিচাৰ হিচাপে দায়িত্ব লাভ কৰিছিল শুভাংশু শুক্লাই 2019 চনত ভাৰতীয় বায়ু সেনাৰ অধীনত ভাৰতীয় হিউমেন প্লেচ ফ্লাইট প্ৰগ্ৰেম গগনযান অভিযানৰ বাবে ইনষ্টিটিউট অফ এৰোস্পেচ মেডিচিনৰ দ্বাৰা মহাকাশচাৰী বাছনি প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত কৰা হৈছিল শুভাংশুক পিছলৈ IAM আৰু ইছৰোৱে তেওঁক চূড়ান্ত 4 জনৰ ভিতৰত শৰ্ট লিষ্ট কৰিছিল 2020 চনত তেওঁ ইউৰি গাগাৰিন মহাকাশচাৰী প্ৰশিক্ষণ কেন্দ্ৰত আন 3 জন নিৰ্বাচিত মহাকাশচাৰীৰ সৈতে মৌলিক প্ৰশিক্ষণৰ বাবে ৰাছিয়ালৈ যায় 2021 চনত মৌলিক প্ৰশিক্ষণ সম্পূৰ্ণ হয় শুভাংশুৰ আৰু তাৰ পিছত তেওঁ ভাৰতলৈ উভতি আহি বেংগালুৰুৰ মহাকাশচাৰী প্ৰশিক্ষণ কেন্দ্ৰত প্ৰশিক্ষণ লয় এই সময়ছোৱাত তেওঁ IISc বেংগালুৰুৰ পৰা এৰোস্পেচ ইঞ্জিনিয়াৰিঙত স্নাতকোত্তৰ ডিগ্ৰী সম্পূৰ্ণ কৰে সুখয় 30 MKI MiG-21 MiG-29 জাগুয়াৰ হক ডৰ্নিয়াৰ 228 আৰু N-32 কে ধৰি বিভিন্ন বিমানত প্ৰায় 2000 ঘণ্টা উৰণৰ অভিজ্ঞতা লাভ কৰিছে শুভাংশুৱে 2024 চনৰ 27 ফেব্ৰুৱাৰীত মহাকাশচাৰী দলৰ সদস্য হিচাপে প্ৰথমবাৰৰ বাবে তেওঁৰ নাম আনুষ্ঠানিকভাৱে ঘোষণা কৰা হয় শুভাংশুৰ পিতৃৰ নাম হৈছে শম্ভু দয়াল শুক্লা এগৰাকী চৰকাৰী বিষয়া হিচাপে অৱসৰ গ্ৰহণ কৰিছে পিতৃয়ে মাতৃ আশা শুক্লাৰ আছে শুভাংশুৰ মহাকাশ যাত্ৰাত অপাৰ অৰিহণা তিনিগৰাকী ভাই ভনীৰ সৰ্বকনিষ্ঠ হৈছে শুভাংশু শুক্লা আজৰি সময়ত ফিটনেছ আৰু বিজ্ঞান বিষয়ক কিতাপ পঢ়াত চখ শুভাংশুৰ বিজ্ঞানৰ বিজ্ঞ হৈও শেহতীয়াকৈ ৰাখিফল পঢ়াৰ ৰাপ বাঢ়িছিল শুভাংশুৰ জ্যোতিৰ্বিজ্ঞান ফটোগ্ৰাফিটো ৰাপ আছে শুভাংশুৰ বিবাহিত শুভাংশুৰ পত্নী পেছাত এগৰাকী দন্ত চিকিৎসক ডাক্তৰ কামনাৰ সৈতে একে বিদ্যালয়তে পঢ়িছিল শুভাংশুৱে SpaceXৰ এই ড্ৰেগনত এক্সিয়ম 4 মিছনত পাইলটৰ দায়িত্ব গ্ৰহণ কৰিছে শুভাংশু শুক্লাই 14 দিনীয়া এই বিশেষ যাত্ৰা ফেলকন 9 ৰকেটৰ শীৰ্ষত ড্ৰেগন এই মুহূৰ্তত ইতিমধ্যে উৎক্ষেপণ হৈছে 12 বজাৰ লগে লগে সেই মহেন্দ্ৰক্ষণৰ সাক্ষী হল সমগ্ৰ বিশ্ববাসী এক্সিয়ম 4 বা AX4 হিচাপে নামকৰণ কৰা এই মহাকাশ যাত্ৰাত ভাৰতীয় নভোচৰ শুভাংশু শুক্লাৰ সংগী হৈছে 3 জন আৰু জোৰ নাছাৰ মহাকাশচাৰী পেগি হুইটছন মিছন কমাণ্ডাৰ হিচাপে আছে এই অভিযানত লগতে বিশেষজ্ঞ হিচাপে সংগী হৈছে হাংগেৰীৰ টাইবৰ কাপু আৰু পোলেণ্ডৰ স্লাউজ উজনানস্কি উইছনেৱেস্কি ভাৰতীয় নভোচৰ শুভাংশু শুক্লা হৈছে এই অভিযানৰ পাইলট আৰু শুভাংশু শুক্লাৰ দক্ষ কান্ধতে দায়িত্ব আছে লঞ্চিং আৰু ডকিংৰ দৰে অৰ্থাৎ উৎক্ষেপণ আৰু মহাকাশ কেন্দ্ৰত ড্ৰেগনৰ সংযোগ স্থাপনৰ দায়িত্ব শুভাংশু শুক্লাৰ ওপৰত ইতিমধ্যে সফলতাৰে উৎক্ষেপণ হৈছে এক্সিয়ম 4 অভিযানৰ মহাকাশযান প্ৰকৃততে অটোনমাছ অৰ্থাৎ স্বয়ংক্ৰিয়ভাৱে যাত্ৰাৰ সক্ষমতা থকা এখন যান য'ত জটিল পৰিস্থিতি অবিহনে
পাইলটিং বা চলাই নিয়াৰ প্ৰয়োজন নাথাকে আৰু এই প্ৰসংগতে উল্লেখ কৰিব পাৰি যে সুনিতা উইলিয়ামছৰ শেহতীয়া মহাকাশ যাত্ৰাত বয়িং ষ্টাৰলাইনৰ যিখন যান সেই মহাকাশ যানখনত বিজুতি ঘটিছিল আৰু যাৰ বাবে সুনিতা উইলিয়ামছে মাহৰ পিছত মাহ ধৰি আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত পাৰ কৰিবলগীয়া হৈছিল সময় গতিকে সুনিতা উইলিয়ামছে সেই ষ্টাৰলাইন বয়িং ষ্টাৰলাইনৰ সেই মহাকাশ যানখন মেনুৱেলি অৰ্থাৎ হাতেৰে পৰিচালনা কৰি মহাকাশ কেন্দ্ৰত ডকিং কৰিবলগীয়া হৈছিল যান্ত্ৰিক বিজুতিৰ বাবে গতিকে তেনেধৰণৰ যাতে কোনো ধৰণৰ যান্ত্ৰিক বিজুতি নহয় সেই আশা সেই কামনা এই মুহূৰ্তত কৰা হৈছে তাৰ বাবে প্ৰাৰ্থনা কৰা হৈছে প্ৰায় 28 ঘণ্টাৰ এই যাত্ৰা সামৰি আৰম্ভ কৰিছে এই বিশেষ যাত্ৰা এক্সিয়ম-4 মিছন এক্সিয়ম-4 सर आप मेरे कैमरा के सामने आ रहे हैं एक सेकंड को यार আৰু এই মহেন্দ্ৰ ক্ষণৰ সাক্ষী হৈছে কেন্দ্ৰীয় বিজ্ঞান প্ৰযুক্তিবিদ্যা দপ্তৰৰ মন্ত্ৰী জিতেন্দ্ৰ সিং এই মহেন্দ্ৰ ক্ষণৰ সাক্ষী হয় তেওঁ আজি ভাৰতৰ বাবে গৌৰৱৰ বিষয় এয়া দ্বিতীয়গৰাকী ভাৰত সন্তান ৰাকেশ শৰ্মাৰ পিছত মহাকাশ যাত্ৰা কৰা মহাকাশচাৰী হিচাপে আন এক সোণালী ইতিহাস ৰচনা কৰিব শুভাংশু শুক্লাই তাৰ বাবে সমগ্ৰ ভাৰতবাসী এই মুহূৰ্তত গৌৰৱত উঠলি উঠিছে এক ঐতিহাসিক মুহূৰ্ত এয়া টিভিৰ পৰ্দাত সমগ্ৰ বিশ্বই প্ৰত্যক্ষ কৰিছে 28 ঘণ্টাৰ যাত্ৰা ভাৰতীয় নভোচৰ শুভাংশু আৰু তিনি সতীৰ্থৰ এই মহাকাশ যাত্ৰা হ'ব 28 ঘণ্টাৰ উৎক্ষেপণ ইতিমধ্যে সফলতাৰে সম্পন্ন হৈছে উৎক্ষেপণৰ পাছত পৃথিৱীৰ কক্ষপথত আৱৰ্তন কৰি লাহে লাহে দূৰত্ব বঢ়াই 28 ঘণ্টাৰ পাছত আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত ডকিং কৰিব Stage 1 throttle up. Friends are so excited is itself an evidence of what is the importance of this event and I would in a single sentence say this is truly vindication of the journey started by Vikram Sarabhai and Satish Dhawan and it was destined to happen under the leadership of Prime Minister Modi and I am saying so not simply for saying but out of evidence because the space reforms which happened a couple of years ago have actually given a quantum leap to India's endeavors. Just to give it a thought, India's space agency ISRO was established in the year 1969 when NASA landed first human being on the surface of moon called Neil Armstrong. But today we landed on the southern pole of moon through Chandrayaan before anybody else and today we are collaborating with NASA in an equal measure in an equal platform. So India is no longer a follower. It is actually an equal partner. And let me also put it on record that Shubhanshu Shukla, the Indian member of the crew, is going to be the most crucial component of this entire mission, which is going to last about 2 weeks or so. It might be plus minus because he's the pilot and he's going to perform 7 exclusive experiments which have been designed by India, which have been, the kits have been provided by India. I'm glad to say 2 or 3 of those kits by the Department of Biotechnology. We have entered into a formal MOU with ISRO, between the ISRO and the DBT. Then there are kits provided by some of the IITs, kits provided by the Indian Institute of Sciences, which in other words means that the Indian partner in this entire mission is going to perform experiments related to microgravity, which are going to be of utility to even those agencies which started their space journey much earlier than us, including NASA. So this is a moment where India has come of age. India is today a frontline nation and it is, I would say, heralds the ascent of India to that pedestal of Viksit Bharat. So the ascent of India to the pedestal of rank 1 Viksit Bharat
has started via space. So the fact Gaganyaan 1 that is slated to launch in 2027, the fact that Indian astronaut Shubhla is there? Actually, the 4 astronauts had already been undergoing training for Gaganyaan. One of them was Shubhanshu Shukla, the other one was Group Captain Nair, Group Captain Angad, Group Captain Krishna, and then suddenly this happened actually, and I'm glad to say that the suggestion and the offer to have an Indian astronaut on board came from their side when Prime Minister Modi was on a visit to DC, Washington DC, and was having parleys with the then President Biden, which means that is also a recognition of the Indian talent, Indian acumen. And in other words, we can say that we never lagged in acumen, we never lagged in potential, we never lagged in our commitment, but possibly the enabling milieu which facilitates such ventures and writes such success stories happened after Prime Minister Modi gave us an enabling milieu. Sir, how big was the moment when they reached space and Group Captain Shubhanshu Shukla spoke in Hindi and the message, how big that moment? Of course, all the 4 were given an opportunity to speak to their respective countrymen, and I'm glad and all of you proud. It began with Shubhanshu Shukla. In the days to come, there will be more of communication with him as well. And he will be also very busy conducting all those experiments. And these experiments are going to be of huge importance. Like, for example, life sciences. How does the time spent in space affects your cognitive effects, your mental faculties? How does it affect you when you have to continuously or constantly you are expected to watch the television screen or the computer screen? Then how does your muscle behave? And in case the person... আৰু ইয়া ভাৰতৰ বাবে গৌৰৱৰ ক্ষণ বুলি উল্লেখ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে কাৰণ আহি আছে গগনযান অভিযান ভাৰতৰ ইছৰোৰ সেই বিশেষ অভিযান যি অভিযানৰ দায়িত্বত থাকিব শুভাংশু শুক্লা আৰু সেইবাবে এই অভিযান শুভাংশু শুক্লাৰ বাবে ভাৰতৰ বাবে ইছৰোৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ বুলি তেওঁ অভিহিত কৰিছে 14 দিনৰ এই যাত্ৰা 14 দিনৰ সময়ছোৱাত 60টা পৰীক্ষা কৰিব আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত আৰু য'ত নেকি 12টা পৰীক্ষা নিজেই শুভাংশু শুক্লা এককভাৱে কৰিব তাৰ 7টা হৈছে ইছৰোৰ আৰু বাকি 5টা পৰীক্ষা হ'ব নাছাৰ আগবাঢ়িছো দুপৰৰ সংবাদৰ পৰৱৰ্তী অংশলৈ 1 জুলাইৰ পৰা বৃদ্ধি পাব ৰেল যাত্ৰীৰ ভাড়া এসি ক্লাছৰ বাবে প্ৰতি কিলোমিটাৰত বৃদ্ধি পাব 2 পইচাকৈ নন এসিৰ বাবে প্ৰতি কিলোমিটাৰত 1 পইচাকৈ বৃদ্ধি পাব 500 কিলোমিটাৰতকৈ অধিক দূৰত্বৰ বাবে জেনেৰেল ক্লাছতো বৃদ্ধি পাব ভাড়া জেনেৰেল ক্লাছৰ বাবে প্ৰতি কিলোমিটাৰত আধা পইচাকৈ বৃদ্ধি পাব ৰেলৰ ভাড়া অতিৰিক্ত ৰাজহ সংগ্ৰহৰ বাবে এই সিদ্ধান্ত গ্ৰহণ 2025-26 বৰ্ষত 700 কোটি ৰাজহ সংগ্ৰহৰ লক্ষ্য 2026ত অতিৰিক্ত ৰাজহ 920 কোটি টকা ৰাজহ সংগ্ৰহৰ লক্ষ্য লৈছে ৰেলৱে বিভাগে মালবাহী ৰেলৰ পৰা 65% আহৰণ কৰে আৰু প্ৰতিটো বিত্তীয় বৰ্ষত যাত্ৰীবাহী ৰেলৰ পৰা সংগ্ৰহ কৰে 30%। এক গুৰুত্বপূৰ্ণ খবৰ সমগ্ৰ দেশবাসীৰ প্ৰথম পছন্দ ৰেল যাতায়াত আৰু ৰেল যাত্ৰীৰ বাবে স্বাভাৱিকতে এই মুহূৰ্তৰ দুসংবাদ যে 1 জুলাইৰ পৰা বৃদ্ধি পাব ৰেল যাত্ৰীৰ ভাড়া এসি ক্লাছৰ বাবে প্ৰতি কিলোমিটাৰত বৃদ্ধি পাব 2 পইচাকৈ নন এসিৰ বাবে প্ৰতি কিলোমিটাৰত 1 পইচাকৈ বৃদ্ধিৰ সিদ্ধান্ত 500 কিলোমিটাৰতকৈ অধিক দূৰত্বৰ বাবে জেনেৰেল ক্লাছতো বৃদ্ধি পাব ভাড়া জেনেৰেল ক্লাছৰ বাবে প্ৰতি কিলোমিটাৰত আধা পইচাকৈ বৃদ্ধি পাব অতিৰিক্ত ৰাজহ সংগ্ৰহৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 2025-26 বৰ্ষত 700 কোটি ৰাজহ সংগ্ৰহৰ লক্ষ্য আৰু 2026ত অতিৰিক্ত ৰাজহ 920 কোটি টকা সংগ্ৰহৰ লক্ষ্য লৈছে ৰেলৱে বিভাগে ৰেলৱে বিভাগে মালবাহী ৰেলৰ পৰা 65% আহৰণ কৰে প্ৰতিটো বিত্তীয় বৰ্ষত যাত্ৰীবাহী ৰেলৰ পৰা সংগ্ৰহ কৰে 30%। আমবাৰীৰ গছ স্থানান্তৰক লৈ কঠোৰ হৈছে গুৱাহাটী উচ্চ ন্যায়ালয় চৰকাৰৰ পৰা প্ৰতিবেদন বিচাৰিলে উচ্চ ন্যায়ালয়ে দীঘলীপুখুৰীৰ পাৰৰ গছ স্পৰ্শ নকৰিবলৈ চৰকাৰক নিৰ্দেশ দিছে আদালতে এলেকাটোৰ 77 জোপা গছ স্থানান্তৰ কৰক লৈ এই নিৰ্দেশনা জাৰি উৰণ সেতু নিৰ্মাণৰ বাবে গছসমূহ স্থানান্তৰ কৰা হৈছে জ্যেষ্ঠ সাংবাদিক মহেশ ডেকাই কৰিছিল আবেদন গণ অধিকাৰ কৰ্মী জয়ন্ত গগৈয়ে দাখিল কৰিছিল আবেদন শুনানি গ্ৰহণ কৰে ভাৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ লানু সুংকুম জমিৰে ন্যায়াধীশ মানস ৰঞ্জন পাঠকে শুনানি গ্ৰহণ কৰে আনহাতে অহা শুকুৰবাৰে পুনৰ শুনানি গ্ৰহণ কৰিব ন্যায়ালয়ে
মিজোৰামত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন মণিপুৰ মিজোৰাম সংযোগী ঘাইপথত খহিল পাহাৰৰ মাটি এনগুপা গাঁৱত সংঘটিত হয় ভূমিস্খলন যি ভূমিস্খলনত বিস্তৰ ক্ষতি সাধন হৈছে দুটাকৈ বাসগৃহ সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ হোৱাৰ লগতে বন্ধ হৈ পৰিছে পথটো কেমেৰাৰ সন্মুখত সংঘটিত হৈছে এই শিহৰণকাৰী ভূমিস্খলন এপিনে ভূমিস্খলনৰ পিছতে অঞ্চলটোত আবদ্ধ ৰোগী তথা আন লোকসকলক উদ্ধাৰ কৰে প্ৰশাসনৰ লোকে অৱশ্যে এই ভূমিস্খলনত হতাহতৰ বাতৰি অহা নাই কিন্তু দুটাকৈ বাসগৃহ সম্পূৰ্ণৰূপে জাহ যায় এই ভূমিস্খলনত দৃশ্য দেখুৱাইছো পাহাৰৰ পৰা হুৰাহুৰে নামি অহা মাটিৰ ঢলে মুহূৰ্তৰ ভিতৰতে ধাহি মুহি লৈ গ'ল দুটাকৈ বাসগৃহ বৰ্তমানেও এই গুৰুত্বপূৰ্ণ ঘাইপথছোৱা বন্ধ হৈ আছে পথ মুকলিৰ চেষ্টা অব্যাহত ৰাখিছে প্ৰশাসনে অসম আৰক্ষীক চ্যালেঞ্জ কৰিছে দুষ্কৃতিকাৰীয়ে আৰক্ষীৰ নিৰাপত্তাক ভেঙুচালি কৰি আৰক্ষীৰ কেম্পত গ্ৰেনেড বিস্ফোৰণ দুৰ্বৃত্তৰ নিশা বোকাখাটৰ পানবাৰীস্থিত একাদশ অসম আৰক্ষীৰ কেম্পত গ্ৰেনেড বিস্ফোৰণৰ ঘটনাত গড় চিকাৰী জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে প্ৰাথমিক তদন্তত এই ঘটনাৰ লগত ড্ৰাগছ সৰবৰাহকাৰীও জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে নিশা বাইকত অহা দুৰ্বৃত্তই গ্ৰেনেড দলিওৱাৰ সন্দেহ কৰিছে নিশাই আৰক্ষীয়ে অভিযান চলাই সোধা পোছাৰ বাবে দুজনক আটক কৰে উল্লেখযোগ্য যে এই কেম্পটো চিআৰপিএফৰ যদি বৰ্তমান অসম আৰক্ষীৰ 11th এপিবিএনত জোৱানহে থাকে গ্ৰেনেড বিস্ফোৰণৰ ফলত আহত হৈছিল 3জনকৈ অসম আৰক্ষীৰ জোৱান অৱশ্যে উগ্ৰপন্থীয়ে গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰা নাই বুলি নিশ্চিত হৈছে আৰক্ষী এই ঘটনাত গড় চিকাৰী নতুবা ড্ৰাগছ সৰবৰাহকাৰী জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰি আৰক্ষীয়ে জোৰদাৰ অভিযান তদন্ত চলাই আছে যদিও এতিয়াও দুষ্কৃতিকাৰীৰ কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই দীৰ্ঘদিনৰ মূৰত এই ৰহস্যজনক কুটাঘাটক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য তথা আতংক তথা উত্তেজনা এতিয়াও অব্যাহত আছে বোকাখাটৰ পানবাৰীত নিশ্চয়কৈ চাওক যোৱা নিশা যি বোকাখাটত যি গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল আৰু সেই গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত হোৱা এই যি চিআৰপিএফৰ কেম্প যি পানবাৰীস্থিত যি চিআৰপিএফৰ কেম্প আচলতে প্ৰায় আজিৰ পৰা 20 বছৰ আগত যি কাৰ্বি আংলঙৰ যি নিষিদ্ধ সংগঠনসমূহ আছিল সেই সংগঠনসমূহক আচলতে দমন কৰিবৰ বাবে এই চিআৰপিএফ ইয়াত কেম্প স্থাপন কৰিছিল আৰু ইয়াৰ পৰা আচলতে কাৰ্বি আংলঙলৈ যথেষ্ট দূৰ নহয় আচলতে প্ৰায় 1 কিলোমিটাৰ দূৰ গ'লে আচলতে কাৰ্বি আংলঙৰ দুৰ্গম অঞ্চলসমূহ পোৱা যায় আৰু এই যিটো পথ সেই মূল পথটো সংযোগ হৈছে মোৰ সহযোগী দেখুৱাই যে এই পথটো সংযোগ হৈছে 27 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু এই পথেৰে কালি অচিনাক্ত যি দুৰ্বৃত্ত বাইকৰ অহা দুৰ্বৃত্ত সেই দুৰ্বৃত্ত আহি এই যি পানবাৰী যি এই কেম্প ইয়াত যি 18জনকৈ যি অসম আৰক্ষী একাদশ বেটেলিয়নৰ যি জোৱান থাকে এই জোৱান থকাৰ এই কেম্পটোতে আচলতে যোৱা নিশা গ্ৰেনেড বিস্ফোৰণ ঘটনা সংঘটিত হৈছে আৰু মোৰ সহযোগীয়ে দেখুৱাব আচলতে আমি যদি সম্ভৱ হয় ভিতৰৰ ফালৰ পৰা যদি আমি পৰিৱেশ দেখুৱাব পাৰোঁ যি জেগাত আচলতে গ্ৰেনেড বিস্ফোৰণ হৈছিল বা যিটো অংশত আচলতে গ্ৰেনেড পৰিছিল আৰু সেই অংশটো বৰ্তমান আচলতে যি তেওঁলোকৰ যি দায়িত্ব সেই দায়িত্বৰ ক্ষেত্ৰত তেওঁলোকে ইতিমধ্যে সেই অংশটো ঢাকি ৰাখিছে আৰু আমি আৰু ভিতৰত আমাক আচলতে প্ৰৱেশ কৰিবলৈ দিয়া নাই সংবাদ মাধ্যমৰ কোনো লোকক ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া নাই আৰু ইতিমধ্যে মোৰ সহযোগীয়ে আমি যদি সম্ভৱ হয় আমি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ আচলতে সেই যি ৰঙা যি কণ লগাই যি গছৰ পাতে ঢাকি থৈছে সেই অংশতে আচলতে গ্ৰেনেড পৰিছিল আৰু সেই অংশত গ্ৰেনেড পৰাৰ লগে লগে গ্ৰেনেড বিস্ফোৰণ সংঘটিত হৈছে আৰু 3জনকৈ যি আৰক্ষী জোৱান সেই আৰক্ষী জোৱান আচলতে আহত হৈছিল আৰু আহত হোৱা জোৱানকেইজনক ততাতৈয়াকৈ বোকাখাটৰ যি শ্বহীদ কমলামীৰ অসামৰিক চিকিৎসালয় আছে চিকিৎসালয়ত ভৰ্তি কৰিছিল আৰু ইতিমধ্যে আৰক্ষীয়ে যি ঘটনা সেই ঘটনাৰ ইতিমধ্যে যথেষ্টখিনি যি তেওঁলোকে যি তৎপৰ সেই তৎপৰ হৈ পৰিছে আৰু আমি স্থানীয় লোকৰ পৰা আমি ভাষ্য গ্ৰহণ কৰিম আমি যিহেতু যোৱাকালি আপোনালোক ঘৰ নিচে কাষতে ঘটনাটো সংঘটিত হৈছিল কি ক'ব মানে কি খানা বনাই আছিলোঁ খানা বনোৱা অৱস্থাত মানে আপোনাৰ বাইক এখন পাৰ হৈ গৈছে বাইকখন পাৰ হৈ যোৱা 2 ছেকেণ্ডৰ ভিতৰতে মানে আৱাজটো দিছে আৰু ভিতৰত বাচন বৰ্তন পৰিছে আপোনাৰ গাত আহি পাথৰ পৰিছে এইটো আমি গম পোৱা নাই এতিয়া তদন্ত কৰি আছে আৰক্ষী বিষয়ে সেইটো আৰক্ষী বিষয়ে তদন্ত অতি সোনকালে ওলাব যেন বুলি আমি আশাবাদী নাই কেতিয়া আমি আজিৰ পৰা সৰুৰ পৰা ডাঙৰ হ'লে এনেকুৱা ঘটনা হোৱা নাই আৰু চিআৰপি থাকোঁতেও হোৱা নাই এতিয়া চিআৰপিএফ নাই বৰ্তমান আপোনাৰ পুলিচ বেটেলিয়ান আছিলে
আজি স্বগৃহলৈ অনা হয় আৰক্ষী বিষয়া সুৰজিৎ ডেকাৰ মৃতদেহ শিলচৰৰ কাটিগড়া বিহাৰা আউটপোষ্টৰ দায়িত্বত আছিল সুৰজিৎ ডেকা কমলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত দিগুনপাৰ গাঁৱত ঘৰ আৰক্ষী বিষয়া সুৰজিৎ ডেকাৰ কাছাৰত গুটখা খাই কৰুণ মৃত্যুক সাৱটিছিল আৰক্ষী জোৱানজনে আৰক্ষী বিষয়াজনে আজি সুৰজিৎ ডেকাৰ মৃতদেহ নিজ গৃহলৈ আনি উপস্থিত হোৱাৰ পিছতে আজি নিজ গৃহলৈ লৈ অনাৰ পিছতে শোকত ভাগি পৰিছে পৰিয়ালটো স্থানীয় লোকসকল আৰক্ষী বিষয়াজনৰ শেষকৃত্যত অঞ্চলটোৰ লোকসকলে অংশগ্ৰহণ কৰে সোমবাৰে গুটখা খোৱাৰ সময়তে সুৰজিৎ ডেকাৰ ডিঙিত লাগি ধৰিছিল আৰক্ষী বিষয়াজন কোৱাৰ্টাৰত থকাৰ সময়তে সংঘটিত হয় এই ঘটনা স্থানীয় লোক আৰু সহকৰ্মীসকলে আৰক্ষী বিষয়াজনক ততাতৈয়াকৈ শিলচৰ মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰে যদিও মৃত্যুক আঁকোৱালি লয় এজন নিকা নিৰ্ভীক নিষ্ঠাবান কৰ্মী আছিল বুলি আমি জানিব পাৰোঁ আৰু তেওঁ বহুকেইটা তেনেকুৱা কামত কৃতকাৰ্য হোৱা বুলি আমি জানিব পাৰিছোঁ তেওঁৰ আৰক্ষী চকী আৰক্ষীৰ মতে তেওঁ বিচনাতে আকস্মিক বিয়োগ বুলি আমি জানিব পাৰোঁ খুব ভাল ল'ৰা আছিল আৰু তেওঁৰ চাকৰি পোৱাত আমি খুব আনন্দিত হৈছিলোঁ কাছাৰ শিলচৰ তাতে যেতিয়া আমাৰ এইটো পালোঁ আমি চবেই মৰ্মাহত হৈছোঁ গোটেই গাঁও ৰাইজ খুব দুখ লাগিছে আৰু এতিয়া আমি তেওঁৰ ভাগ্যত সমৰ্পণ কৰাৰ কাৰণে আয়োজন কৰি আছোঁ তামুলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা I-10 আৰু ইকো বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত শিশুসহ কেইবাজনো লোক গুৰুতৰভাৱে আহত তামুলপুৰৰ পুৰণা চকত এই দুৰ্ঘটনাটো সংঘটিত হয় I-10 বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই ইকো ভেনত খুন্দা মাৰে তামুলপুৰৰ দিশে আহি থকা ইকো বাহনত I-10 বাহনখনে খুন্দা মৰাত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় আহতসকলক তামুলপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় মহানগৰীত বাহৰ পাতি জাল নোটৰ ৰমৰমীয়া বেহা দিছপুৰ আৰক্ষীৰ জালত পৰা ইছলাম আলী ওৰফে সাহিলৰ ভিডিঅ' ভাইৰেল হৈছে সাহিলে মফিদুল নামৰ এজনক বৰ্বৰভাৱে আক্ৰমণ কৰাৰ ভিডিঅ' এই মুহূৰ্তত পোহৰলৈ আহিছে লখিমপুৰৰ বঙালমৰাৰ পৰা চলাই গৈছিল জাল নোটৰ ৰমৰমীয়া বেহা মফিদুলো আছিল জাল নোট ব্যৱসায়ী চক্ৰটোৰ সদস্য সময়মতে মফিদুলে সাহিল গেঙক দিব পৰা নাছিল জাল নোটৰ বিপৰীতে পাবলগীয়া টকা সেইবাবে সাহিল গেঙে বৰ্বৰভাৱে আক্ৰমণ কৰে মফিদুলক আক্ৰমণ কৰা দৃশ্যটোত মফিদুলৰ লগত আছিল বান্দিলে টকা দিছপুৰ আৰক্ষীৰ জালত পৰা সাহিল গেঙৰ পৰা জব্দ কৰিছিল প্ৰায় 58 লাখ টকাৰ জাল নোট মহানগৰীত এনেদৰে নিৰ্বিঘ্নে জাল নোটৰ বেহা চলাই গৈছে এটা দুষ্ট চক্ৰই আৰক্ষীৰ চকুত ধুলি দি মহানগৰীত বাহৰ পাতি জাল নোটৰ বেহা চলাই আছে এই চক্ৰটোৱে দিছপুৰ আৰক্ষীৰ জালত পৰা ইছলাম আলী ওৰফে সাহিলৰ এই ভিডিঅ' ভাইৰেল হৈছে সাহিলে মফিদুল নামৰ এজনক বৰ্বৰভাৱে আক্ৰমণ কৰাৰ ভিডিঅ' এয়া লখিমপুৰৰ বঙালমৰাৰ পৰা এতিয়াও নিয়ন্ত্ৰণ হৈ আছে জাল নোটৰ এই বজাৰখন মফিদুলো আছিল জাল নোট ব্যৱসায়ী চক্ৰটোৰ সদস্য সময়মতে মফিদুলে সাহিল গেঙক দিব পৰা নাছিল জাল নোটৰ বিপৰীতে পাবলগীয়া টকা আৰু সেইবাবেই সাহিল গেঙে বৰ্বৰভাৱে আক্ৰমণ কৰে মফিদুলক আক্ৰমণ কৰা দৃশ্যটোত মফিদুলৰ লগত আছিল বান্দিলে টকা দিছপুৰ আৰক্ষীৰ জালত পৰা সাহিল গেঙৰ পৰা জব্দ কৰা হৈছিল প্ৰায় 58 লাখ টকাৰ জাল নোট আমাৰ হতিত সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে আমি সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত বিৰিঞ্চি এই বিষয়টোত আৰু কি খবৰ আছে নিশ্চয় জয়ন্ত যে চাওক যে দুটা দিন পূৰ্বে ইতিমধ্যে জালত পৰিছিল যিগৰাকী বঙাইগাঁও সৰবৰাহকাৰী যিটো 4,66,000 টকাসহ চিটুপল যেতিয়া জালত পৰিছিল আৰু তাৰ পাছতে আচলতে দিছপুৰ আৰক্ষী যথেষ্ট পৰিমাণে নিশ্চিত হৈছিল যে এইটো এটা বৃহৎ গেং যিহেতু সেই গেংটোৰ লগত লখিমপুৰ বঙালমৰাৰ সংযোগ আছে য'ত নকল সোণৰ যি ভাণ্ডাৰ আৰু মহানগৰীকে ধৰি বিভিন্ন প্ৰান্তৰ লোকক এই নকল সোণ যোগান ধৰাৰ নামত নকল নাও সোণৰ নাও যোগান ধৰাৰ নামত ৰাজ্যত এখন যে জাল পাতিছিল সেই বঙালমৰা সেই চক্ৰটো যে জড়িত হৈ আছিল সেই কথাখিনি স্পষ্ট হৈছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া সেই চিটুপলক উপৰ্যুপৰি দিছপুৰ আৰক্ষীয়ে জেৰা কৰিছিল সেইখিনি সময়তে
চিটুপলে হৈ আহিছিল যে জালুকবাৰী এটা নিৰ্দিষ্ট ভাড়াঘৰত বৃহৎ পৰিমাণৰ জাল নোটসহ আচলতে তাত 3জন যুৱক আছিল আৰু সেই 3 যুৱক এজন লখিমপুৰৰ আৰু আন 2জন বৰপেটাৰ সেই 3জনক যেতিয়া জেৰা কৰা হৈছিল আৰু তেওঁলোকৰ জিম্মাৰ পৰা প্ৰায় 58 লাখ টকা জাল নোট উদ্ধাৰ হৈছিল আৰু সেই সমগ্ৰ বিষয়টো যেতিয়া আৰক্ষীৰ হাতত আহিছিল বা সমগ্ৰ বিষয়টো যেতিয়া আৰক্ষীয়ে তদন্ত কৰিছিল সেই কথাখিনি তেওঁলোকৰ মাজত যিগৰাকী মফিদুল আমি ইতিমধ্যে ভিজুৱেলটো দেখুৱাইছোঁ যে সাহিল যেতিয়া জালত পৰিছিল তেতিয়া সেই কথাখিনিও স্পষ্ট যে মফিদুলক কেনেধৰণে এটা বন্ধ কোঠাৰ ভিতৰত যে তেওঁলোকৰ পাব লগা যি যেনেধৰণে জাল নোটখিনি কাক কিমান টকাত বিক্ৰী কৰিছিল বা সেই টকাখিনি তেওঁলোকে পাইছেনে নাই সেই টকাখিনি আত্মসাৎ কৰাৰ অভিযোগত সেই মফিদুল নামৰ যুৱকজনক অভিযুক্তজনক উপজুপৰি সেই ৰুমটোৰ ভিতৰত প্ৰহাৰ কৰিছে আৰু সেই ভিজুৱেলখিনি যেতিয়া আৰক্ষী হাতত ইতিমধ্যে আহি পৰিছে আৰু সেই সমগ্ৰ বিষয়টো আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যে কি কাৰণে সেই মফিদুলে কিমান টকা দিব আছিল বা সেই মফিদুলৰ সেই চক্ৰটো আচলতে বেলেগ এটা জাল নোট সৰবৰাহ কৰা চক্ৰ নেকি সেই সন্দৰ্ভতো ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে গতিকে দিছপুৰ আৰক্ষী তদন্তত স্পষ্ট হ'ব যে সেই সাহিল গেঙৰ লগত আৰু কোন কোন আছিল সেই মফিদুল আচলতে প্ৰকৃততে সেই গেংটোৰ লগত আছিল নে নাই সেই সদস্য হয় নে নহয় বা মফিদুলৰো এটা নিজা চক্ৰ আছে নেকি বা এটা নেক্সাছ আছে সেই কথাখিনি স্পষ্ট হ'ব দিছপুৰ আৰক্ষীয়ে যেতিয়া সেই মফিদুলক আটক কৰিব তাৰপাছত যেতিয়া সোধা পোছা কৰিব তেতিয়া স্পষ্ট হ'ব যে সেই কোঠাটোৰ ভিতৰত প্ৰকৃততে তেওঁলোকৰ মাজত কিমান টকা ভাগ বতৰাক লৈ মাৰপিট হৈছিল বা কি ধৰণৰ এটা নিশ্চয় এতিয়া জেৰাত আৰু বহুখিনি তথ্য ওলাই পৰিব আৰু এই গেংটো কেনেদৰে উৎখাত কৰে আৰু সেয়াও লক্ষণীয় হ'ব বিৰিঞ্চি ধন্যবাদ বোকাজানৰ শিশু বলাৎকাৰীক এনকাউণ্টাৰ শিশু বলাৎকাৰী ৰঞ্জিত বসুমতাৰীলৈ আৰক্ষীৰ গুলীচালনা মঙলবাৰে নিশা বোকাজানৰ এক দুৰ্গম অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল হত্যাকাৰীটোক আৰু সেই সময়তে আৰক্ষীৰ বেহু ফালি পলায়নৰ চেষ্টা চলাওঁতে আৰক্ষীয়ে গুলীবিদ্ধ কৰে বলাৎকাৰীটোক বৰ্তমান হত্যাকাৰী ৰঞ্জিত বসুমতাৰীক ডিফু চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে 22 জুনত এটি 6 বছৰীয়া শিশুক বলাৎকাৰ কৰি অতি নৃশংসভাৱে হত্যা কৰি কুঁৱাত পেলাই দিছিল ৰঞ্জিত বসুমতাৰীয়ে আৰক্ষীয়ে এই সন্দৰ্ভত অনুসন্ধান চলোৱাৰ সময়ত ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিল ড্ৰাগছ আসক্ত ৰঞ্জিত বসুমতাৰী পাছত শিশু বলাৎকাৰী গ্ৰেপ্তাৰৰ দাবীত বোকাজানত সহস্ৰাধিক ৰাইজে সাব্যস্ত কৰিছিল উত্তাল প্ৰতিবাদ 24 জুনত বোকাজানৰ অমৰাজনৰ ঘৰৰ কাষৰ এটা কুঁৱাত উদ্ধাৰ হৈছিল কণমানিজনীৰ মৃতদেহ আৰু এই শিশু বলাৎকাৰী ৰঞ্জিত বসুমতাৰী এই নৰপিশাচটোক ইতিমধ্যে এনকাউণ্টাৰ কৰা খবৰ আহিছে মঙলবাৰে নিশা বোকাজানৰ এক দুৰ্গম অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল সেই সময়তে আৰক্ষীৰ বেহু ফালি পলায়নৰ চেষ্টা কৰাৰ সময়ত আৰক্ষীয়ে গুলীবিদ্ধ কৰে বলাৎকাৰীটোক হেমন্ত মামাক আমি প্ৰণাম কৰিছো নমস্কাৰো জনাইছো তাইক আমি কৈছো যে মামা আপুনি সকলোৰ কথাবিলাক শুনিছে আমাৰ নাৰীৰ ফালে এবাৰ চাওক নাৰী নিৰ্যাতনটো বন্ধ কৰক শিশু নিৰ্যাতনটো বন্ধ কৰক মামা আপুনি সকলোৰ কামত আপুনি আগবাঢ়ি গৈছে সকলোৰ ভাল কাম কৰি আহিছে কিন্তু আমাৰ কামতো আপোনালোকে সহযোগ দিয়ক আৰু আমাৰ এই নাৰী নিৰ্যাতনৰ সুৰক্ষাটো কৰক এনেকুৱাটো শাস্তি প্ৰদান কৰক মামা যতে কালপিত্ৰ এজন নাৰীক চুবলৈ এটা শিশুক চুবলৈ তেহঁতৰ গাটো ভূমিকম্পন দৰে কমিব বুলি আমাৰ মাতৃসকলে আজি আপোনাৰ ওচৰত হাত জোৰ কৰি কৰিছো মামা আপুনি আমাৰ ব্যক্তিটো শুনক মামা এক্সাম্পলৰি এটা পানিশমেন্ট দিব লাগে যেনেকে ফাঁচি তেওঁক দিব লাগে যাতে কোনো ধৰণৰ আহিবলগীয়া যুগ কোনো প্ৰজন্মই যাতে সেই পাহৰি নাযায় তেনে এটা শাস্তি প্ৰদান কৰিব লাগে আমাৰ সমূহ বোকাজানবাসী ৰাইজৰ এই দাবী বোকাজানৰ পৰা আমাৰ সাংবাদিক সুদীপ্ত বৰাৰ সৈতে সংযুক্ত হৈছো সুদীপ্ত এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত কাৰণ ধৰ্ষণকাৰীৰ বিৰুদ্ধে জিৰ' টলাৰেঞ্চ নীতি গ্ৰহণ কৰিছে চৰকাৰে আৰক্ষীয়ে আৰু তাৰ পিছত এয়া এনকাউণ্টাৰৰ খবৰ কি আছে আৰু শেহতীয়াকৈ খবৰ হয় জয়ন্ত যোৱা শনিবাৰে যি এটা মৰ্মান্তিক ঘটনা সংঘটিত হৈছিলে বোকাজান থানাৰ অন্তৰ্গত অমৰাজন তাৰ কণমানি ছোৱালী 6 বছৰীয়া এজনী কণমানি ছোৱালীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ
স্থাপন কৰা হৈছিলে ছোৱালীজনী 24 ঘণ্টাৰ অন্তত ঘৰৰ মানুহে বিচাৰি নোপোৱা শেষত বোকাজান আৰক্ষী থানা ওচৰ চাপে বোকাজান আৰক্ষী থানাক ঘটনাস্থলী পৰিদৰ্শন কৰাৰ পাছত এটা ভাড়াঘৰৰ এটা কুঁৱাৰ পৰা তেখেতৰ ছোৱালীজনীৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰু সেই সময়তে মৃতদেহ উদ্ধাৰ কৰাৰ সময়তেই যি কাল্পিত আছিলে ৰঞ্জিত বসুমতাৰী তেখেতে অনুসন্ধান কৰি থকাৰ সময়তে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিলে আৰু তাৰ সমান্তৰালভাৱে আৰক্ষীয়ে তীব্ৰ অভিযান অব্যাহত ৰাখিছিলে আৰু যোৱা নিশা বোকাজান অঞ্চলৰ এক দুৰ্গম অঞ্চলৰ পৰা ৰঞ্জিত বসুমতাৰীক আটক কৰিবলৈ সক্ষম হয় কাবিলং আৰক্ষীয়ে আৰু কাবিলং আৰক্ষীয়ে ৰঞ্জিত বসুমতাৰীক সোধা পোছা অব্যাহত ৰখাৰ সময়তে পুনৰ ঘটনাস্থলী পৰিদৰ্শন কৰিবলৈ অনাৰ সময়ত আৰক্ষীৰ চকুত ধুলু দি আৰক্ষীৰ বেহুফালি তেওঁ পলায়ন কৰিবলৈ চেষ্টা কৰে আৰু সেই মুহূৰ্ততে আৰক্ষীয়ে উপায়ন্তৰ হৈ ৰঞ্জিত বসুমতাৰীক গুলী কৰিবলৈ বাধ্য হয় আৰু সেই গুলী ৰঞ্জিত বসুমতাৰী ভৰিত লাগে আৰু বৰ্তমান ৰঞ্জিত বসুমতাৰী আঘাতপ্ৰাপ্ত অৱস্থাত ডিফু চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে বুলি জানিব পৰা গৈছে জয়ন্ত ধন্যবাদ সুদীপ্ত অসম ডাউনটাউন বিশ্ববিদ্যালয়ে আনিছে আশাৰ বতৰা অসম ডাউনটাউন বিশ্ববিদ্যালয়ত আৰম্ভ হৈছে নতুন পাঠ্যক্ৰম LNT এডুকেটৰৰ সহযোগত আৰম্ভ কৰা হৈছে অত্যাধুনিক অভিযান্ত্ৰিক পাঠ্যক্ৰম অসম ডাউনটাউন বিশ্ববিদ্যালয়ত আৰম্ভ নতুন পাঠ্যক্ৰম LNT এডুকেটৰৰ সহযোগত আৰম্ভ কৰা হৈছে অত্যাধুনিক অভিযান্ত্ৰিক পাঠ্যক্ৰম এই পাঠ্যক্ৰমৰ ভিতৰত আছে সিভিল ইঞ্জিনিয়াৰিং মেকানিকেল ইঞ্জিনিয়াৰিং মেকাট্ৰনিক্স ইঞ্জিনিয়াৰিং সেমিকণ্ডাক্টৰ ইঞ্জিনিয়াৰিং শিক্ষাৰ্থীসকলক উদ্যোগ ক্ষেত্ৰৰ শিক্ষা প্ৰদানৰ বাবে এই পাঠ্যক্ৰম যুগুতোৱা হৈছে পাঠ্যক্ৰমৰ লগতে শিক্ষাৰ্থীসকলে লাভ কৰিব অতিৰিক্ত সা-সুবিধা তাৰ ভিতৰত আছে উদ্যোগৰ নেতৃত্বৰ সৈতে ইণ্টাৰ্ণশ্বিপৰ সুবিধা লাভ LNTৰ শক্তিশালী নেটৱৰ্কৰ জৰিয়তে প্লেচমেণ্টৰ সহায় ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰিয়াৰ সৈতে সামৰিছো দুপৰৰ সংবাদ নমস্কাৰ